Makripansal Prasponke. Punora Hat Dangise, Arwegorakia. Utkosloi, Ibar, Greptar Hose, Lat Mondol. Morigaon Katona, Lat Mondol Jalaluddin Tekator Dam. Bizadar Toka, Lote, Hatelute, Greptar Hose. Itabatar Namot Bisarisil Pas Laktoka. Puragaon Raja Sokar, Lat Mondol, Egraki, Jalaluddin, CM Vigilance, Greptar Kurisa, Lat Mondol Goraki. Ami Khobor Punorbar Janabolis Sakursu, An Barodore, Ebaru, Anagoraki, Lat Mondol Greptar Hose. Utkosloi, Greptar Hose. Egoraki Lat Mondol or Nam Hose Jalaluddin, Morigaon Greptar Hose, Egoraki Lat Mondol, 20,000 Toka Loi. Itabatar Nomot, 500,000 Toka, Bisarisil Tekete. Aru Agdhan Hisabe, 20,000 Toka Lote, Hatalute Greptar Hose. Morigaon Raja Sokar, Lat Mondol Goraki, Jalaluddin, CM Vigilance Greptar Kurse, Egoraki Lat Mondolok. Majuli Bali Sapori Arokhi Sokir SI. Reserve close Kora Hose. তেও হইছে এসআই ডিপ জ্যোতি কাকতে তেখেতক রিজার্ভ ক্লোজ করা হইছে এসআই ডিপ জ্যোতি কাকতের বিরুদ্ধে ধন দাবির অভিযোগ উঠেছে ডিপ জ্যোতি কাকতের বিরুদ্ধে গরমুর থানাত গোচর রুজু করা হইছে মাজুলীর গরমুর থানাত এসআই ডিপ জ্যোতি কাকতেক জেরা কৰি থকা হইছে আন এগৰাকী এসআই এবাৰ রিজার্ভ ক্লোজ করা হইছে এগৰাকী হইছে এসআই ডিপ জ্যোতি কাকতে তেখেতক ধন দাবির বিরুদ্ধে অভিযোগ উঠার পাছতে রিজার্ভ ক্লোজ কৰি দিয়া হইছে ডিপ জ্যোতি কাকতের বিরুদ্ধে গরমুর থানাত গোচর রুজু করা হইছে গরমুর থানাত এতিয়া জেরা অব্যাহত রাখা হইছে কাকতে অখান্তি জর্জর মণিপুরত পুনৰ হিংসাত্মক ঘটনার ঘটনা পূবিম ফলত বিজেপি দলৰ ওপৰত গুলি চালনাৰ দুৰ্বৃত্তৰ গুলিত কমেও 9 জন লোকৰ মৃত্যু হৈছে ইমফলৰ খামেন লকত বিজেপি দল এটাৰ ওপৰত গুলি চালনা কৰা হৈছে গুলি চালনাত আহত হৈছে 5 জন লোক আহতসকলক ইমফলৰ ৰিমস আৰু ৰাজ মেডিসিটি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু মণিপুৰৰ হিংসাত্মক ঘটনা এতিয়াও মাৰ যোৱা নাই মাজতে কমা বুলি কোৱা হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে ইয়াত ভ্ৰমণ কৰাৰ পাছত এই ঘটনা কমিব বুলি কোৱা হৈছিল অসমৰ মুখ্যমন্ত্ৰী গৰাকী তাত গৈছিল নেদাৰ আহ্বায়ক গৰাকীয়ে গৈ তাত মধ্যস্থতা কৰিছিল তেখেতে কথা পাতিছিল তাৰ পিছত কমিবাবলি সকলোৱে আহা প্ৰকাশ কৰিছিল কিন্তু এয়া এতিয়াও হামকতা নাই অশান্তি ক্ৰমাত বৃদ্ধি পাইছে আমি ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে নিউজ ৰুমৰ পৰা পুনপটীয়া সম্প্ৰচাৰ সংযুক্ত হ'ব বিচাৰিছো নীলয় ভট্টাচাৰ্য আৰু কেহতিয়াকৈ খবৰ আহিছে 5 গৰাকী আহত হৈছে 9 গৰাকীৰ হত্যা হৈছে হয় কৃপাঞ্জল মণিপুৰৰ খামলিংলং মানে খামেনলং আপোনাৰ ইম্ফল ইষ্ট ডিষ্ট্ৰিক্ট আৰু কাংপকপি সেই দুটা ডিষ্ট্ৰিক্টৰ সীমান্তৱৰ্তী অঞ্চল সেই তাত ৰাতি 1টা বজাত কালি ভিডিপি আপুনি এটা কথা মন কৰিব যেতিয়াৰ পৰা এই হিংসা আৰম্ভ হৈছে মণিপুৰত মণিপুৰত আপোনাৰ মেৰা পাবী বা হাতত জোৰ লৈ যি মাতৃসকল ৰাতি পহৰা দিবলৈ ওলাই আহে প্ৰায় ৰাতি 12টালৈকে তেখেতসকলে পহৰা দিয়ে আৰু তাৰপিছত গোটেই গাঁৱৰ যুৱকসকলে ভিডিপি পাৰ্টীয়ে সেই গাঁওখনক ৰাতি পহৰা দি ৰাখে যাতে কোনো দুৰ্বৃত্তই আহে কোনো অশান্তি তাত কৰিব নোৱাৰে বা হিংসা কোনো হিংসা কোনো কাৰ্যকলাপ তাত কৰিব নোৱাৰে আৰু সেই গতিকে তেনেকুৱাকৈ সেই গ্ৰামত বা সেই গাঁওখনত আপোনাৰ যি ভিডিপিৰ যি লোকসকলে পহৰা দি আছিলে তেনে লোকসকলক হঠাৎ আক্ৰমণ কৰা হয় বম নিক্ষেপ কৰা হয় গুলী চলোৱা হয় অথালে পথালে গুলী চলোৱা হয় যাৰ ফলত নগৰাকীকৈ লোকৰ মৃত্যু হৈছে আৰু কোৱা হৈছে প্ৰায় 10 জনৰো অধিক খুব গুৰুতৰভাৱে আহত সকলোকে বৰ্তমান ইম্ফলৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে তেখেতসকল চিকিৎসাধীন এতিয়া কথাটো হ'ল যে এনেকুৱা এটা পৰিস্থিতি আকৌ কিয় হ'বলগীয়া হ'ল কথাটো হ'ল তাৰ আগতো বিশ্বনপুৰ জিলাত সেইদিনাখন আসাম ৰাইফলছৰ লগতো গুলীয়াগুলি হৈছিল কোৱা হৈছে যে কুকি উগ্ৰবাদীসকলে তাত বাংকাৰ বা মাটিৰ তলত ঘৰ নিৰ্মাণ কৰিব চেষ্টা কৰিছিলে আৰু তেতিয়াই প্ৰতি উত্তৰ দিছিলে অসম ৰাইফলৰ সেনাই আৰু এই কুকি উগ্ৰবাদীসকলক খেদি পঠোৱা হৈছিল যিটো কথা বাৰম্বাৰ তাৰ মুখ্যমন্ত্ৰী বা অন্য যিসকল নেতাসকল আছে তেখেতসকলে বাৰম্বাৰ কৈ আহিছে যে গোটেই যি এটা হিংসাত্মক পৰিৱেশ মণিপুৰত সেই পৰিৱেশৰ আঁৰত ক'ৰবাত কুকি উগ্ৰবাদী তাত চামিল হৈ আছে এটা কথাটো হ'ল যে মাইতীসকলে কৈছে যে কুকিসকল বা চু উগ্ৰবাদ যিসকল তাত তেখেত মিলিটেণ্টসকল আছে উগ্ৰবাদীসকল আছে তেখেতসকলক খেদি পঠিয়াব লাগে তেখেতসকলক অংকুশ লগাব লাগে আৰু যিসকল উগ্ৰবাদী ছাছপেনশ্যন অফ অপাৰেশ্যনৰ যি নিয়মাৱলী আছে সেই নিয়মাৱলী বা চৰ্তসমূহ মনা নাই সেইসমূহ
সেই সকলে শর্তসমূহ মানিব লাগে, নিজৰ নিজৰ ডেজিগনেটেড ক্যাম্পত উভতি যাব লাগে, নিজৰ হাতত যি অস্ত্র আছে সেই অস্ত্রটো আসলে ট্রিপল লকৰ এটা লকারত রখা হয়, এটা বিশেষ কোঠালিত সেই অস্ত্র শস্ত্রবোৰ সুমুয়াই থোৱা হয়, সেই অস্ত্র শস্ত্রবোৰ জমা দিব লাগে। সেই আসলে যিসমূহ কথা যেতিয়া আমাৰ গৃহমন্ত্ৰীগৰাকী ৰাজ্য দেশৰ গৃহমন্ত্ৰীগৰাকী তালৈ আহিছিলে, চাৰিদিনীয়া ভ্ৰমণত আহিছিলে, চাৰিদিনীয়া ভ্ৰমণত তেখেত গৃহমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী তেখেতৰ কেবিনেট মন্ত্ৰীসকলৰ লগত লগতে অন্য ৰাজনৈতিক দল সমাজৰ যিসমূহ দল সংগঠন আছে আৰু লগতে কুকীসকলৰ লগতো তেখেতে সাক্ষাৎ কৰিছিল। তেখেতে কাংকপি গৈছিল চুৰাচান্দপুৰ, য'ৰ পৰা আচলতে গোটেই হিংসাৰ সূত্ৰপাত হৈছিলে, চুৰাচান্দপুৰলৈ গৈছিলে, তাত গৈ আশ্ৰয় শিবিৰত সকলোকে দেখা লগ কৰিছিলে। তাৰপিছত কেইটা কিছু তেখেতে পদক্ষেপ লৈছিলে, তাৰ ভিতৰতে ইউনিফাইড কমাণ্ড আছিলে, শান্তি কমিটি আছিলে, গভৰ্ণৰ দ্বাৰা শান্তি কমিটি গোটেইটো আঁৰত তদন্ত কৰিবলৈ ৰিটায়াৰ্ড জাষ্টিছৰ আণ্ডাৰত এটা কমিটি গঠন কৰি দিয়া হৈছিলে, লগতে ছটাকৈ গোচৰ চি বি আইলৈ হস্তান্তৰ কৰাৰ কথাও আছিলে বা চি বি আইৰ অধীনত গোটেই বস্তুটো আঁৰতটো ক'ৰ পৰা কৈ সূত্ৰপাত হৈছিল, কিহৰ বাবে সূত্ৰপাত হৈছিল সেইখিনি চোৱা চিতা কৰিছিল। মাজতে কিন্তু শান্তি উভতিও আহিছিলে, অকণমান দিন শিথিল হৈছিলে আৰু সেইবাবেই কাৰ্ফিউ শিথিল কৰি দিয়া হৈছিলে পুৱা 5 বজাৰ পৰা গধূলি 8টা বজালৈকে। এতিয়া যিহেতু মণিপুৰৰ ইম্ফলৰ কাষতেই সেই ঘটনা ঘটিল, তাৰ ফলত এতিয়া আকৌ কাৰ্ফিউৰ সময়সীমা বঢ়াই দিয়া হৈছে, পুৱাৰ 5 বজাৰ পৰা ৰাতিপুৱা 8-9টালৈকে কাৰ্ফিউ শিথিল কৰা হৈছে আৰু বাকী সময় কাৰ্ফিউ বলবৎ কৰা হৈছে। গোটেই মণিপুৰৰ 16খন জিলাৰ ভিতৰত 11খন জিলাত কাৰ্ফিউ এতিয়া বলবৎ কৰি থোৱা আছে, লগতে ইণ্টাৰনেটৰ কৰ্তনৰ সময়সীমা আৰু বৃদ্ধি কৰি দিয়া হৈছে, বৰ্তমানলৈকে 15 তাৰিখলৈকে বৃদ্ধি কৰা হৈছে। আৰু এনে যি পৰিস্থিতি, এই পৰিস্থিতি চাই অনুভৱ হয় যে অৰ্থাৎ নিলয়ভট্টাচাৰ্য, আপুনি গোটেইখিনি কথা কোৱা বা আমি এতিয়া দৃশ্য দেখাই থকা বা শেহতীয়াকৈ অহা গোটেইখিনি খবৰৰ পৰা এইটো জানিব, এইটোৱে প্ৰতীয়মান হৈছে যে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ সৈতে যিখিনি কথা তেওঁলোকে পাতিছিল, কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক হয়তো তেওঁলোকে এছ টিৰ দাবী যিটো মেটিয়ে কৰিছিল সেই তাৰ বিৰোধিতা কৰিছিল, যাৰ বাবে সূত্ৰপাত ঘটিছিল, যিখিনি কথা সৈমান কৰি অহা বুলি তেখেতে দাবী কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে, নেডাৰ আহ্বায়কগৰাকীয়ে, সেইখিনি কথা তেওঁলোকে দাবীখিনি মানি নললে নেকি, আকৌ অস্ত্ৰ তেওঁলোকে উঠাই আনিলে নেকি, কাৰণ মাজততো নোহোৱা হোৱা বুলি আপুনিও কৈছে, ইতিমধ্যে খবৰো সেইধৰণে পোৱা গৈছে। কৃপাঞ্জল, এটা কথা যে কুকীসকলে বাৰম্বাৰ দাবী কৰি আহিছে যে পৰিস্থিতি যিয়ে হওক নহওক মাইতীসকলৰ লগত আকৌ একেলগে থকাটো কেতিয়াও সম্ভৱ হৈ নপৰিব, কাৰণ কুকীসকলে তেখেতসকলে কৈছে যে আমি নিৰাপদ অনুভৱ নকৰোঁ, সেইবাবে আমাক হয়তো আপোনালোকে পৃথক এক এডমিনিষ্ট্ৰেশ্যন দিয়ক বা পৃথক এটা বিকল্প দিয়ক যিটো বিকল্পই আমাক সুৰক্ষা প্ৰদান কৰিব। মাইতীসকলে কৈছে যে চু উগ্ৰবাদীসকলক খেদি পঠাওক, ম্যানমাৰলৈ খেদি পঠাওক বা তেখেতসকলৰ বিপক্ষে যি অপাৰেশ্যন সেই অপাৰেশ্যন আৰু সুদৃঢ় কৰক আৰু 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 ক্ষিপ্ৰতৰ কৰি তোলক, তেতিয়াহ'লে এই গোটেই থাৰ্ড পাৰ্টি জড়িত হ'ব পাৰে নেকি, সম্ভাৱনা আছে নেকি? নাই চাওক, থাৰ্ড পাৰ্টি মানে আপোনাৰ দুটা সমুদায় আছে, কুকি আছে, মাইতী আছে, আৰু তাৰ লগত থাৰ্ড পাৰ্টি যদি কয় তেতিয়াহ'লে কুকি উগ্ৰবাদী আছে, উগ্ৰবাদীৰ কথা বাৰম্বাৰ আহিছে, অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ অনা হৈছে, ক্ৰুড বম ইউজ কৰা হৈছে, IED ব্যৱহাৰ কৰা হৈছে, গ্ৰেনেড ব্যৱহাৰ কৰা হৈছে, M16 ব্যৱহাৰ কৰা হৈছে, চ' এই অস্ত্ৰ শস্ত্ৰ সোপাটো সাধাৰণ আপোনাৰ মোৰ নিচিনা মানুহৰ হাতত নাথাকে, চ' সেই গতিকে কয় যে উগ্ৰবাদী সোমাই পৰিছে এই গোটেই যুঁজখনত, সেইটো এটা কথা। দ্বিতীয় কথা হ'ল যিটো ভাইটেল এটা পথ, যিটো পথেৰে আচলতে গাড়ীবোৰ অনা হয়, যিহেতু মণিপুৰ চাৰিওফালেদি লেণ্ডলক, চাৰিওফালেদি অন্য ৰাজ্যৰে সীমা মানে ভূমিৰে আৱৰা এখন, তাত কোনো নদী বা সাগৰৰ ৰাস্তা নাই, চ' সেইকাৰণে ডিমাপুৰৰ পৰা আপোনাৰ সেনাপতি হৈ উখৰুল হৈ যিটো ৰাস্তা হেৰিলৈ আহে, ইম্ফললৈ আহে, সেই ৰাস্তাটো আকৌ অৱৰোধ কৰি দিয়া হৈছে, দ্বিতীয়বাৰৰ বাবে অৱৰোধ কৰি দিয়া হৈছে, যাৰ ফলত যি পৰিমাণে গাড়ীসমূহ তাত ট্ৰাকসমূহ যাব লাগিছিলে, অত্যাৱশ্যক বস্তুসমূহ সামগ্ৰী লৈ, তেল ইন্ধন লৈ যাব লাগিছিলে, তেনেকুৱাকৈ গাড়ীসমূহ যাব পৰা নাই, সেইটো এটা বৰ চিন্তনীয় বিষয়। দ্বিতীয়তে কথাটো হ'ল যে শান্তি আচলতে এতিয়া এনেকুৱা এটা পৰিস্থিতি যে ইটোৱে সমুদায়ৰ লোকে আনটো সমুদায়ৰ লোকক চকুৱে চকু দি চাব পৰা নাই, সহ্য কৰিব পৰা নাই, ইটোৱে সিটোৰ কথা শুনিব বিচৰা নাই। গৃহমন্ত্ৰীগৰাকী আহি সকলোকে আশ্বাস দিছিলে, আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু লগতে নেডাৰ আহ্বায়কগৰাকীও গৈছিলে, তাত গৈ বিজেপিসকলৰ লগত নেতাসকলৰ লগত তেখেতে সাক্ষাৎ কৰিছিলে, তেখেতে মুখ্যমন্ত্ৰীৰ লগত এন বীৰেন সিঙৰ সৈতে এক আচুতীয়া সাক্ষাৎ তেখেতে কথা পাতিছিলে, আলোচনা কৰিছিলে যে কেনেকুৱাকৈ আচলতে ব্যৱস্থাবোৰ কৰা হ'ব যাতে শান্তি উভতি আহে। আজি আকৌ যোৱা কথা আছিলে, আজি গৈ তেখেতে কাংপকপি আৰু চুৰাচান্দপুৰ যোৱা কথা আছিলে, যে তাত গৈ যিসকল তাৰ লোক আছে, যিসকলে পৰ্বত্য যিসকল কুকি লোক আছে, কুকি লোকসকলৰ লগত তেখেতে আলোচনা কৰাৰ কথা আছিলে, এতিয়ালৈকেতো যোৱা নাই, এতিয়া যাব। কিন্তু দিলীপ ভট্টাচাৰ্য, আপুনি যিটো প্ৰথমতে কথাখিনি উল্লেখ কৰিছিল যে গাঁওৰক্ষী বাহিনীসকলে তেওঁলোকে পাল পাতি
পাতি পাতি 12 বজাৰ আগলৈকে মহিলাসকলে 12 বজাৰ পিছত যুৱকসকলে তাতে তেওঁলোকে পহৰা দিয়ে যাতে অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় এতিয়া এনে ধৰণৰ মাৰণাস্ত্ৰ লৈ যদি উগ্ৰপন্থীয়ে গুলিয়াগুলি কৰে কিয়া কুকি হওক বা মেইটে হওক সকলোৰে ক্ষতি সাধন হ'ব উগ্ৰপন্থীৰ সেইখিনি ক্ষতি সাধন নহয় সেই ক্ষেত্ৰত কি ব্যৱস্থা ল'ব কুকিসকলে আপুনি যদি একেবাৰে কাংপপীৰ ভিতৰৰ কুকি অঞ্চলৰ গাঁওবোৰত যায় তেতিয়া দেখিব সৰহসংখ্যক যুৱকৰ হাতত এটা এটা মানে অত্যাধুনিক নহ'লেও কিন্তু বন্দুক আছে গাঁওরক্ষী বাহিনীর মানে যুবকসকলের হাততে আছে তেখেতসকলে কয় যে আমি নিজকে রক্ষা করবলে হাতত বন্দুক আছে এটা আমার লাইসেন্স গান তেনেকাকে যদি আপনি মাইটে কিছু গাঁওলে যায় তেতিয়া তাতো দেখিব আপনি যুবকসকলের হাতত বন্দুক আছে তেখেতসকলে কয় যে আমার আত্মরক্ষার বাবে আমি এই বন্দুক ব্যবহার করো তেনেকাকে আমি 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 বাতরিও পরিবেশন করেছিল হয় বাতরিও পরিবেশন করেছিল তো এনেকুৱা এটা পরিস্থিতি মই আপনাক কৈছো যে বিশ্বাসৰ একেবাৰে পরিস্থিতি নাই কোনো কাকো বিশ্বাসত লব পৰা নাই হেয়া মন্ত্রীক বিশ্বাসত লব পৰা নাই মুখ্যমন্ত্রীগৰাকীক বিশ্বাসক লব পৰা নাই কেতিয়াবা কিছুমান ক্ষেত্ৰত আসাম রাইফলসক বিশ্বাসত লব পৰা নাই আর ইজনে সিজনকো বিশ্বাসত লব পৰা নাই আর যেতিয়ালৈকে সেই বিশ্বাস উভতি নাহে তেতিয়ালৈকে কিন্তু শান্তি নাহে কারণ আপুনি তাত ইউনিফাইড কমান্ড দিব পাৰে আপুনি তাত কার্ফিউ ইম্পোজ কৰিব পাৰে আপুনি তাত ইন্টারনেট ব্যান কৰি দিব পাৰে কিন্তু যেতিয়া আজি মোৰ প্ৰতিবেশীজন কুকি যদি হয় সেই কুকিজন যদি উভতি ঘৰ এৰি গুছি গৈছে সেই কুকিজন আকৌ তালে উভতি আহিবনে নাই আকৌ আগৰ নিচিনা পৰিস্থিতিত একেলগে থাকিবনে নাই সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু সেইটো সেনেকুৱা পৰিস্থিতি এতিয়া খুব সোনকালে তো উভতি নাহে প্ৰথমতে শান্তি উভতি আহিব লাগিব শান্তি উভতি অহাৰ বহুদিন পিছত হয়তো মণিপুৰ আহি পুনৰ মণিপুৰ বা পুনৰ ইম্ফলৰ সেই পৰিস্থিতি উভতি আহিব লাগিব মই এটা কথা কওঁ যে ইম্ফল চহৰলৈ মই 2001ৰ পৰা আজিলৈকে বহুবাৰ গ'লোঁ ইম্ফল চহৰখন কিন্তু বহু উন্নতি কৰিছে বহু আগবাঢ়ি গৈছে বহু নতুন নতুন বস্তু আহিছে আধুনিকতাৰ যি পৰশ সেই পৰশ আপুনি কিন্তু অলিয়ে গলিয়ে দেখা পাব এতিয়া কিন্তু আপুনি চাওক 30 মে'ৰ পৰা আজিলৈকে প্ৰায় 1.5 মাহ কাল স্তব্ধ আর সকলে ইম্ফল টার্গেট করে লৈছে আপনি ইতিমধ্যে কোয়ার দরে ইম্ফলখনক কিন্নর সকলে তার প্রতিবাদ সাব্যস্ত করেছে কিন্নর সকলে এক গুরুত্বপূর্ণ ভূমিকা গ্রহণ করেছে ইম্ফলত কিন্নর সমুদায় খুব স্ট্রং সমুদায় তেখেতসকলৰ নাটক বা থিয়েটারের মাধ্যমত খুব নিজের যে সোশ্যাল ইস্যুবোৰ আহে তেখেতসকলে উপস্থাপন করে সুমং লীলা বলে তেখেতসকলৰ এটা প্রসিদ্ধ নাট্য গ্রুপ আছে সেই নাট্য গ্রুপের দ্বারা তেখেতসকলে সামাজিক যুব বিষয় আছে সেই বিষয়বোৰ মঞ্চস্থ করে অকল ইম্ফলতে নহয় গোটেই বিশ্বত উপস্থাপন করে তাত আপনার প্রসিদ্ধ নাট্যকার তেখেতেও সেইদিনাখন প্রটেস্টত বহিছে তেখেতে রতন থিয়াবে প্রটেস্টত বহিছে দাবি করেছে যে আমাক ফুড প্যাকেজ নালাগে আমাক পিস প্যাকেজ লাগে আমাক শান্তি লাগে আমি আপুনি আমাক রেশন নিদিয়ে চাউল দিব নালাগে আপুনি আমাক শান্তির ব্যবস্থা করে দিয়ক ইম্ফলত দুইটা সমুদায় মই কওঁ যে কুকিও শান্তি বিচাৰিছে ইম্ফলত থকা মাইতে সকলো শান্তি বিচাৰিছে কারণ তেনেকুৱা এটা পরিস্থিতিত সাধারণ মানুষ থাকিব নোৱাৰে এখন সমাজ কেতিয়াও আগবাঢ়ি যাব নোৱাৰে কিন্তু তেনেকুৱা এটা পরিস্থিতি আনি দিব লাগিব কেনেকুৱাকৈ আনিব লাগিব হেয়ার বাবে সকলোৱে চিন্তা চর্চা করব লাগিব তাত সমাজৰ যিসকল সংগঠন আছে এই সামাজিক সংগঠনসকল ৰাজনীতিবিদসকল তেখেতৰ মন্ত্ৰী বিধায়ক আৰু কেন্দ্ৰৰ সকলোৱে মিলি একেলগে বহি কিবা এটা উপায় উলিয়াব লাগিব খুব শীঘ্ৰে উলিয়াব লাগিব এনেকুৱাকৈ এখন ৰাজ্য প্ৰায় 1.5 মাহ কাল এনেকুৱাকৈ মানে হিংসাত আগুৱাই যাব নোৱাৰে এনেকুৱাকৈ হিংসাত্মক ঘটনা প্ৰায় সদায় হৈ থাকিব নোৱাৰে কিছুমান ৰিপৰ্টাৰ আন ৰিপৰ্টাৰ সদায় গুলীয়াগুলি হৈ আছে সকলো ঠাইত গুলীয়াগুলি হৈ আছে জিৰিবামত কেৱলমাত্ৰ জিৰিবাম অঞ্চলটোত যিহেতু আমাৰ ৰিপৰ্টাৰ গৈছিল তাত প্ৰায় অকণমান শান্তি আছে সেইবাবে সেইটো পথেৰে জিৰিবাম শিলচৰ জিৰিবাম হৈ ইম্ফললৈ এতিয়া ট্ৰাকবোৰ লৈ যোৱাৰ চেষ্টা এটা কৰা হৈছে আসাম ৰাইফলছে এফালে গোটেই ৰাস্তা আপুনি যদি চায় সকলো ঠাইতে আসাম ৰাইফলছৰ পেট্ৰলিং আছে ফুট মাৰ্চ আছে ফ্লেগ মাৰ্চ কৰা হৈছে তো যিখিনি বস্তু কৰিব লাগে এটা শান্তি উভতি আনিবলৈ প্ৰায় সকলোখিনি গ্ৰাউণ্ডত কৰা হৈছে কিন্তু সেই শান্তি এতিয়ালৈকে উভতি অহা নাই এতিয়ালৈকে প্ৰায় 65 জন মানে প্ৰাণ হেৰুৱাইছে এই ঘটনাটোক লৈ আৰু পৰৱৰ্তী সময়ত হয়তো আৰু বহুতে প্ৰাণ হেৰুৱাব পাৰে যদিহে এনে ধৰণৰ ঘটনা হৈ থাকে কিন্তু এফালে ST দিয়া হ'ব নাই তেওঁলোকক কুকিসকলক কেনেধৰণে সন্মান কৰোৱা হ'ব সেয়া ডাঙৰ কথা আপুনি ইতিমধ্যে উপস্থাপন কৰিছে নিশ্চয় অতি শীঘ্ৰে কথা পাতিব লগা আছে বিষয়টো সংক্ৰান্তত কেন্দ্ৰই নিশ্চয় ব্যৱস্থা ল'ব লাগিব আপোনাক ধন্যবাদ জনাম নীলয় ভট্টাচাৰ্য আপুনি এইখিনি কথা শেহতীয়াকৈ জনাইছে মুখ্যমন্ত্ৰীয়ে আজি এখন চুক্তি স্বাক্ষৰ কৰিলে সেই স্বাক্ষৰিত চুক্তিৰ বিষয়ে সবিশেষ আপোনাক জনাবলৈ চেষ্টা কৰিম তেখেতৰ ভাষ্যৰ জৰিয়তে এটা বিৰতি লৈছো কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড Sixteen channels, 15 languages, 26 states,
1200 plus reporters, 67 plus crore viewers, India's largest news network, News18 Network. গুৱাহাটী ৰেলৱে ষ্টেচনৰ দ্বিতীয়খন গেটৰ বাবে মাটি এৰি দিব এ এছ টি চিয়ে ৰেলৱেক এ এছ টি চিয়ে 5 বিঘা মাটি প্ৰদান কৰিব খালী থকা অংশত এ এছ টি চিৰ প্ৰকল্প বনোৱা হ'ব জালুকবাৰীত এ এছ টি চিয়ে এন এফ আৰৰ পৰা লাভ কৰিব 20 বিঘা ভূমি এ এছ টি চিয়ে ৰেলৱেক দিব 4 বিঘা ভূমি এ এছ টি চিৰ গৃহৰ বাবদ হোৱা খৰচৰ 5.9 কোটি টকা এন এফ আৰে দিব চৰকাৰক পৰৱৰ্তী ৰেল ষ্টেচন হ'ব জাপানৰ দৰে মুখ্যমন্ত্ৰীয়ে কৈছে এইখিনি কথা ইয়াৰ বাবদ খৰচ হ'ব 700 কোটি টকা আৰু ভাৰতৰ ভিতৰত আকৰ্ষণীয় ষ্টেচন হ'ব সেয়া দৰং আৰু মাজুলীতো হ'ব ৰেল লাইন বগীবিল গুৱাহাটী ষ্টেচনৰ মাজত হ'ব আভ্যন্তৰীণ সংযোগ ব্ৰহ্মপুত্ৰৰ ওপৰত হ'ব দ্বিতীয়খন ৰেলৱে দলং আই ডব্লিউ টি আৰু নুমলীগড় ৰিফাইনেৰীৰ মাজতো বুজাবুজিৰ এখন চুক্তি স্বাক্ষৰিত হ'ব আই ডব্লিউ টিৰ দ্বাৰা পৰিচালিত জাহাজৰ বাবে উচ্চ গতিৰ ডিজেল যোগানৰ বাবে বুজাবুজি চুক্তি হ'ব 12 লাখ লিটাৰ ডিজেল আই ডব্লিউ টিত ব্যৱহাৰ হয় পূৰ্বে এই তেল ক্ৰয় কৰিছিল পেট্ৰল ডিপোৰ পৰা এনেধৰণৰ কেইবাটাও দিশ তেখেতে সামৰি লৈছে তেখেতৰ ভাষণ প্ৰসংগত তেখেতৰ কথা প্ৰসংগত আমি শুনাবলৈ চেষ্টা কৰিম এক কোটি মানুহ অকল পান বজাৰৰ ফালৰ পৰা গুৱাহাটী ৰেলৱে ষ্টেচনত প্ৰৱেশ কৰাৰ কাৰণে কটন মহাবিদ্যালয়ৰ শৈক্ষিক কটন বিশ্ববিদ্যালয়ৰ শৈক্ষিক পৰিৱেশৰ ওপৰত এক বিশেষ প্ৰভাৱ পৰিছিল সন্দিকৈ মহাবিদ্যালয়ৰ শৈক্ষিক পৰিৱেশৰ ওপৰত এক বিশেষ প্ৰভাৱ পৰিছিল আৰু কিছুদিন পিছত আমি ৰিজাৰ্ভ বেংক আৰু বামুনি মৈদাম সংযোজিত কৰি যি উৰণীয়া সেতু আৰম্ভ কৰিম তাৰ কামতো ৰেলৱে ষ্টেচনলৈকে বছৰত যদি 1 কোটি মানুহ এটা ফালৰ পৰা আহি থাকিব লাগে তাৰ এক প্ৰতিকূল প্ৰভাৱ পৰাটো নিশ্চিত আছিল ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছত তেখেতে মোক কৈছিলে যে পৰিবহণ নিগমৰ ফালৰ পৰা আমি যদি ৰেলক ছেকেণ্ড এণ্ট্ৰি এটা দিব পাৰোঁ তেতিয়াহলে আমি পাণবজাৰৰ ফালটো আমি ডিকনজেষ্ট কৰিব পাৰিম অৰ্থাৎ গুৱাহাটী মহানগৰীৰ এটা ফালে যি যাত্ৰী বা যান বাহনৰ হেঁচা পৰে তাক এতিয়া আমি ডিষ্ট্ৰিবিউট কৰিব পাৰিম অৰ্থাৎ দুয়োটা ফালৰ পৰা আমি আনিব পাৰিম তাৰ ফলত দিশপুৰৰ পৰা আৰম্ভ কৰি সেই যাত্ৰীসকলে উলুবাৰী দি গুৱাহাটী ৰেলৱে ষ্টেচনত নহাকৈ পোনে পোনে পল্টন বজাৰৰ পৰা গুৱাহাটী ৰেলৱে ষ্টেচনত আহিব পাৰিব আৰু আন যাত্ৰীসকলে পাণ বজাৰৰ পৰা গুৱাহাটী ৰেলৱে ষ্টেচনত সোমাব পাৰিব ট্ৰেফিক মেনেজমেণ্টৰ কাৰণেও ইয়াক খুব প্ৰয়োজনীয় আছিল আৰু 1 কোটি মানুহৰ যাতায়াতৰ স্থল গুৱাহাটী ৰেলৱে ষ্টেচনকো ষ্টেট অৱ আৰ্ট ৰেলৱে ষ্টেচন বনোৱাৰ প্ৰয়োজনীয়তা আছিল নিউজ 18 বিগ ইম্পেক্ট অচিৰে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়লৈ আগবঢ়োৱা হ'ব নতুন চিটি স্কেন মেচিন আপগ্ৰেড কৰি আধুনিক কৰি তোলা হ'ব এম আৰ আই মেচিন নিউজ 18 এই সমগ্ৰ ঘটনা পোহৰলৈ অনাৰ পিছতে এই সন্দৰ্ভত মত ব্যক্ত কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই যে এম চি এইচৰ চিকিৎসালয়ত ব্যৱহাৰ হোৱা বিকল তথা অপুৰণি মেচিনসমূহৰ বিপৰীতে নতুন মেচিন যোগান ধৰা হ'ব বুলি জানিবলৈ দিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই যে এম চি এইচৰ দৰে চিকিৎসা মহাবিদ্যালয়ৰ ক্ষেত্ৰত কোনো মেচিন বা সামগ্ৰী ক্ৰয় কৰিবলৈ যাওঁতে ৰঙা ফিটাৰ মেৰপেচৰ বাবে বহু সময়ৰ প্ৰয়োজন হয় এই কথা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্বীকাৰ কৰি অচিৰে এনে বেমাৰীসমূহ দূৰ হ'ব বুলি জানিবলৈ দিছে জে এম চি এইচত ব্যৱহাৰ হৈ আছে মান্ধাতা যুগৰ চিটি স্কেন আৰু এম আৰ আই মেচিন এই মেচিনকেইটা আকৌ দীৰ্ঘদিন ধৰি বিকল হৈ থকাত ৰোগীসকল ব্যাপক সমস্যাৰ সন্মুখীন হৈছিল আৰু যি সময়ত বৰ্তমান চিকিৎসা সেৱাৰ ক্ষেত্ৰখনত ব্যৱহাৰ কৰা হয় ন্যূনতম 128 স্লাইচ চিটি স্কেন মেচিন সেই সময়ত জে এম চি এইচত ব্যৱহাৰ কৰি থকা হৈছে 12 স্লাইচ আৰু 16 স্লাইচ চিটি স্কেন মেচিন কিন্তু এই মেচিন দুটাও বেয়া হৈ আছে আনহাতে 2011 চনৰ এম আৰ মেচিনটো আপগ্ৰেড নকৰাৰ ফলত আৰু মেচিনটোৰ চিলাৰ বেয়া হৈ থকাৰ ফলতো ভালদৰে কাৰ্যক্ষম হৈ থকা নাছিল আনহাতে যি এটা আল্ট্ৰাচাউণ্ড মেচিন আছিল সেইটোও আওপুৰণি এনেবোৰ বিষয়ত গুৰুত্ব প্ৰদান নকৰা ঘটনাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল সাংসদ কামাখ্যা প্ৰসাদ তাছাই উন্নয়নৰ ঢাক ঢোল বজোৱা চৰকাৰখনে এখন চিকিৎসালয়ত অৱহেলা কৰি অহা এই বিষয়সমূহৰ উত্তৰ দিবলৈ গৈ নিজৰ অসহায়তো প্ৰকাশ কৰিছিল যে এম চি এইচৰ গভৰ্ণিং বডীৰ উপসভাপতি তথা সাংসদ কামাখ্যা প্ৰসাদ তাছাই আৰু ইয়াৰ পিছতে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে অতি শীঘ্ৰে এই বিষয়সমূহৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব বুলি জানিবলৈ দিছে চিটি স্কেন মেচিনকেইটা 2 স্লাইচ 16 স্লাইচৰ মেচিন হয়
সেইখিনি মেচিনো স্যার বেয়া হৈ আছে কিন্তু এটা মানদাতাযোগ্য মেচিন মই গোটেই কথাখিনি অবগত হৈছো তেওঁলোকৰ লগত আৰু কথা পাতিছো ডাইৰেক্টৰ মেডিকেল এডুকেশ্যনক আমি নিৰ্দেশ দিছো অতি সোনকালে নতুন মেচিন কিনিবৰ কাৰণে আৰু তাৰ উপৰিও সদ্যহাতে যদি অন্য জোৰা মাৰিব পাৰি সেইটো আমি চাই আছোঁ গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিছোঁ আমি গোটেই সমস্যাটো জানো মোক গাৰ্ডিয়ান মিনিষ্টাৰেও কৈছে ইয়াৰ পৰা গতিকে গোটেইখিনি জানো ইয়াৰ অতি সোনকালে কিবা এটা ব্যৱস্থা হ'ব অৰুণাচলত হোৱা মুখলধাৰ বৰষুণৰ ফলত বাঢ়িছে সোৱণশিলিৰ জলপৃষ্ঠ গেৰুকামুখত নিৰ্মীয়মান এন এইচ পি চিৰ 2000 মেগাৱাট সম্পন্ন জলবিদ্যুৎ প্ৰকল্পৰ পাৱাৰ হাউচলৈ সোমাইছে হুৰাহুৰে পানী গেৰুকামুখত নিৰ্মীয়মান এন এইচ পি চিৰ 2000 মেগাৱাট সম্পন্ন জলবিদ্যুৎ প্ৰকল্পৰ পাৱাৰ হাউচলৈ এনেকৈ পানী সোমোৱা দেখিবলৈ পোৱা গৈছে গাইড বান্ধ ভাঙি জলমগ্ন প্ৰকল্পটোৰ হৃদপিণ্ড স্বৰূপ পাৱাৰ হাউচ ইতিমধ্যে সংস্থাপিত কৰা দুটা টাৰ্বাইন সম্পূৰ্ণৰূপে জলমগ্ন হোৱাৰ বিপৰীতে আন দুটা নিৰ্মীয়মান টাৰ্বাইনো পানীৰ তলত আছে